পইচা পোৱা নাই, কাম কৰি আছো। কিহত কাম কৰিছো? কাঠফুলাৰ পেকিং কৰো। কি নাম সন্থাটো? জয়মতী, জয়মতী গ্ৰুপ। আপোনালোকৰ জয়মতী গ্ৰুপ কোনে কাম কৰাইছিলে? জয়ুল ইছলাম। কি হয় প্ৰতিষ্ঠানটো? আমি কৰিছিলোঁ কামটো কাঠফুলা, কিন্তু কাঠফুলা আমি চিকিউৰিটি লেবাৰ হিচাপে, কোনো চিকিউৰিটি লৈছে আমাৰ, কিন্তু চিকিউৰিটি ল'ব নালাগিছিলে। তেওঁলোকে চিকিউৰিটি 3500 চিকিউৰিটি লৈছে, কিন্তু আমি তোমাৰ এমাহমান কাম নাই কৰা, কিন্তু 15 দিনমান কাম কৰিছিলোঁ। তাৰো সেই এমাহ ট্ৰেইনিং হ'ব বুলি তেতিয়া এমাহ পঠোৱালে। সেই এমাহৰ পইচা 500 টকা দিম বুলি ক'লে তেওঁ। আমি 500 টকা আমি ৰাজি হওঁ, আমি এমাহতকৈ 500 টকা কাম কৰিম নি, আমি দুবেলা কাম কৰোঁ কেতিয়াবা। ৰাতিপুৱা উঠি আমি ল'ৰা ছোৱালীক স্কুলত থৈ আমি কামলৈ আহোঁ, কামলৈ আহি কৰি মেলি আমি ঘৰলৈ যাওঁ। তাৰপিছত তেওঁ মানে বহুত কিছু কৰাৰ পাছত তেওঁ আমাক 500 টকা দিছে, এমাহৰ পইচা 500 টকা দিছে। তাৰ পিছৰ মাহটোত 7 দিন কৰিলোঁ, 7 দিন কৰি দৰমহা দিম বুলি ক'লে। তাৰপিছত দৰমহা আজি 4 মাহ হ'ল, দৰমহা পোৱা নাই আমি। প্ৰতিষ্ঠানটো কোন মালিক? জহিৰুল ইছলাম। আমি কাঠফুলা পেকিং কৰোঁ, খেৰৰ। নাই পোৱা। আমি বিচাৰিবলৈ আহিলেও তেওঁ নাই বুলি কয়, বা চুইচ অফ কৰি দিয়ে, ফোন কৰিলেও ফোন ৰিচিভ নকৰে তেনেকুৱা। এতিয়া কি কৰিলে আপোনালোকে? এতিয়া আমি আহি আছোঁ, আমি দৰমহা পাম বুলিয়েতো আহি আছোঁ, ইয়াত সদায় ঘূৰি ঘূৰি যাওঁ অফিচৰ পৰা। আমাৰ পইচাটোও পোৱা নাই, এতিয়া পাব লাগে। পইচাটো কেনেকৈ উলিয়াই দিয়ে এতিয়া কি কৰে তেওঁলোকে জানে? এতিয়া লৈছে।